সুপ্রভাত বন্ধুসকল, আশা করো আপোনালোক ভালে আছে। আজি মোৰ ব্লগটো এগিলাস পানী হতি আৰম্ভ কৰিলোঁ। এতিয়া মই বিস্কুট কেইটামান ভৰাই আছোঁ টেমাত। বস্তুবিলাক যে সিজিল কৰি যে বিৰাতে ভাল লাগে, বিশেষকৈ টেমাত ভৰাই যে আৰু ভাল লাগে। এতিয়া মই একাপ চাহো বাকি লৈছোঁ খাবলৈ কাৰণে। আজি মই পিছে লেমন টিহে বাকি লৈছোঁ দেই ৰাতিপুৱা খাবলৈ কাৰণে। আজি তৰকাৰী এটাই বনাম বুলি ভাবিছোঁ। ইয়াত মই লৈ লৈছোঁ অমিতা, আলু আৰু এয়া কোমোৰা লৈ লৈছোঁ, আৰু মই মচুৰ দাইল লৈ লৈছোঁ, পিঁয়াজ নহৰু আদা এনেকৈ মই কুটি লৈছোঁ। এতিয়া মই ইয়াত দি দিছোঁ ভাজিবন। এতিয়া কোমোৰা আলু আৰু অমিতাও দি দিছোঁ। তাৰপিছতে নিমখ, হালধি অকণমান সময় এনেকৈ লৰাই ল'ম, বেছি সময় নাভাজোঁ আৰু। পানীও দি দিছোঁ ভাতৰ লগত খাবলৈ কাৰণে। সৰহকৈ পাচলি দিয়া এয়া দাইল বনোৱাও হৈ গ'ল। আজি চালাড এটা বনাম বুলি ভাবিছোঁ। এয়া বিট লৈ লৈছোঁ, বিট অকণমান দিম, বিলাহী আৰু এয়া তিয়ঁহ। এতিয়া শ্লাইচাৰ এখন লৈ লৈছোঁ, মই এতিয়া তিয়ঁহো মাৰি লৈছোঁ। যিকোনো চালাড খাই যে বিৰাটেই ভাল লাগে। আজি এটা মিক্স চালাড বনাম বুলি ভাবিছোঁ, অতি সুন্দৰ খাবলৈ কাৰণে। এতিয়া মই শ্লাইচত মাৰিও আছোঁ। আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিয়া নাই, ছাবস্ক্ৰাইব কৰি দিব, নতুন নতুন ৰেচিপি আহি থাকিব আপোনালোকৰ ওচৰলৈ। আৰু লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আপোনালোকৰ ছাপৰ্ট মোৰ সাংঘাতিক প্ৰয়োজন। সদায় মোক ছাপৰ্ট কৰি থাকিব। এতিয়া মই শ্লাইচাৰত এয়া বিটো মাৰি ল'লোঁ, আদা অকণমানো মাৰি লৈছিলোঁ, কেঁচা জলকীয়া আৰু ধনিয়া পাতটো এতিয়া মই কাটি পেলাই দি দিলোঁ, আৰু নিমখ আৰু মিঠাতেল দি দিলোঁ। এতিয়া মই গ্লাছৰ পাত্ৰ এটাত এনেকৈ কাঢ়ি লৈছোঁ কালাৰফুল চালাড আপোনালোকৰ কাৰণে। আজি মই এটা ৰেচিপি, নতুন ৰেচিপি তৈয়াৰ কৰিলোঁ। কেনেকুৱানো লাগিছে কমেণ্টত জনাব। বেঙেনা ফ্ৰাই কৰিম বুলি ভাবিছোঁ, এনেকৈ কাটি লৈছোঁ টুকুৰা টুকুৰকৈ। আগতীয়াকৈ তিয়াই থৈ দিছিলোঁ, একদম কেনেকুৱা পানী ওলাইছে চাওক বেঙেনাৰ পৰা। বেঙেনাখিনি অলপ ধুলোঁ, এতিয়া আৰু অলপ ধুই লওঁ। আচলতে যিকোনো শাক পাচলিয়ে হওক, দাইলেই হওক, পৰিষ্কাৰকৈ ধুব লাগে। আৰু তাৰমানে অকণমান ক'লা পানীৰ নিচিনা ওলাইছে, সেইকাৰণে মই আচলতে বেছিকৈ ধুয়েই লওঁ, বগা পানী নোলোৱালৈকে। বেঙেনা দিয়া নিমখো দি দিছোঁ, আৰু মই হালধিও দি দিছোঁ। এতিয়া মই এনেকৈ হালিব ল'ম। বেঙেনা ফ্ৰাই খাই যে বিৰাটেই ভাল লাগে জানেনে। ৰুটিৰ লগতে হওক বা লুচিৰ লগতে হওক বা ভাতৰ লগতে হওক। এতিয়া মিঠাতেল দি দিছোঁ, কম তেলতে বনাম। এতিয়া বেঙেনাও দি দিছোঁ মই এটুকুৰা এটুকুৰাকৈ। আপোনালোকৰ বেঙেনাৰ কোনটো ফেভাৰিট ৰেচিপি সেইটো মোক আকৌ জনাবলৈ নাপাহৰিব। এতিয়া মই ঢাক মাৰি দিছোঁ। এতিয়া বেঙেনাখিনি মই ৰঙচুৱাকৈ ফ্ৰাই হৈছোঁ চাওকচোন বাৰু। চব ইমান ধুনীয়াকৈ সিজিছে। আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কম তেলত কেনেকৈ বেঙেনা ভাজিব পাৰি। বনোৱাও হৈ গ'ল ভাতৰ লগত খাবলৈ কাৰণে। সৰহকৈ চব্জি দিয়া এয়া মই দাইলো লৈ লৈছোঁ, ৰং বিৰঙৰ চালাড, বেঙেনা ফ্ৰাই, নেমু একটুকুৰা আৰু জলকীয়া এটা। এতিয়া মই খাবলৈও লৈ লৈছোঁ। আজি পিছে চিম্পলকৈয়ে বনালোঁ। আজি আবেলি সময়ত বজাৰ কেইটামানো আছিলে, চব্জি বজাৰ, সেইকাৰণে চব্জি বজাৰলৈ ওলাই গ'লোঁ। নিজে যে চব্জি বাছি বাছি আনি যে বিৰাটেই ভাল লাগে জানেনে। সেয়া চব্জি অলপো বজাৰ কৰি ল'লোঁ। ভাবিলোঁ বজাৰ কৰি পেট পূজাও কৰি ল'লোঁ। এতিয়া ষ্টীম ম'ম' অৰ্ডাৰ দিলোঁ আৰু এতিয়া মই খাবলৈও লৈ লৈছোঁ। বজাৰ কৰাৰ পাছত যদি কিবা এটা খাই আহিব পৰা যায় ইমানে ভাল লাগে নহয়। বজাৰৰ পৰা আহি পেলাই শাক পাচলিবিলাকো এতিয়া মই চিজিল কৰি লৈছোঁ।
ফ্ৰিজতো অলপ ভৰাই লৈছোঁ, যিবিলাক আচলতে ফ্ৰিজত ভৰাবলগীয়া বস্তু। আৰু যে গোটেইখিনি সামৰি যে বৰ ভাল লাগে জানানে, বজাৰ কৰিও ভাল লাগে আৰু বজাৰৰ পৰা অনা বস্তুবিলাক সামৰিও ভাল লাগে। এতিয়া কোমলীয়া তিয়ঁহো লৈ আনিলোঁ বজাৰৰ পৰা। কোমলীয়া তিয়ঁহৰ চাটনি খাই বিৰাটেই ভাল লাগে, লগতে বিট এটাও আনিলোঁ আৰু বেঙেনাও আনিলোঁ। আৰু মোৰ চকুত পৰিল আম এটা। আমৰ লগত যে পুদিনা খাই বিৰাটেই ভাল লাগে, পুদিনা চাটনিত অকণমান আম দি দিব লাগে, খায়ো ভাল লাগে। এতিয়া মই পিঁয়াজ আলু আৰু নহৰু এটা ৰেগত সামৰি লৈছোঁ, বজাৰ সামৰি যে বিৰাটেই ভাল লাগে জানানে। আজিলৈ আহিছোঁ শুভৰাত্ৰি, কাইলৈ আকৌ লগ পাম। আশা কৰোঁ আপোনালোকৰ মোৰ এই ব্লগবোৰ ভাল লাগিছে।